কুমারী টুরাজ টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে 26,000 নিযুক্তি প্ৰক্ৰিয়া সন্দৰ্ভত এতিয়া আৰম্ভ হৈছে বিতৰ্ক শেহতীয়াকৈ ভিক্টৰ দাস নামৰ এগৰাকী লোকে অভিযোগ উত্থাপন কৰাৰ পাছতে গ্ৰেপ্তাৰ কৰা হ'ল আৰু সমগ্ৰ বিষয়টোক লৈ সমগ্ৰ ৰাজ্যজুৰি এতিয়া চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰা পৰিলক্ষিত হৈছে ভিক্টৰ দাসৰ উৎকণ্ঠা মাৰ নৌজাওঁতে এতিয়া ছচিয়েল মাধ্যমত অন্য এটা ফেচবুক পোষ্ট যিটো ফেচবুক পোষ্টক লৈ এতিয়া সন্দিহান দৃষ্টি ৰাজ্যবাসীয়ে নিবদ্ধ কৰা পৰিলক্ষিত হৈছে এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ এটা ফেচবুক পোষ্টে তুলপাৰ লগাইছে সমগ্ৰ ৰাজ্য ভিক্টৰ দাসৰ অভিযোগৰ পাছত কেলেংকাৰীক লৈ আন এক তথ্য উন্মোচন হৈছে ছচিয়েল মাধ্যমত এটা ফেচবুক পোষ্টে এতিয়া তুলপাৰ লগাইছে সামাজিক মাধ্যম এজন ব্যক্তিয়ে তৃতীয় বৰ্গৰ পৰীক্ষা অনুষ্ঠিত হোৱাৰ দিনটোত পৰীক্ষা দিবলৈ গৈছিল এখন বিদ্যালয়ত আৰু তাৰ পাছতেই সেই বিদ্যালয়খনত পৰীক্ষা দি অহাৰ অভিজ্ঞতা সম্পৰ্কে বৰ্ণনা কৰিলে ছ'চিয়েল মাধ্যমত আৰু ব্যক্তিজনৰ অভিজ্ঞতা সন্দৰ্ভত বৰ্ণনা কৰাৰ পাছতেই প্ৰকাশ পাইছে কেলেংকাৰীৰ সন্দেহ ভিক্টৰ দাসৰ বিষয়টো চৰ্চাত থকাৰ মাজতে এটা অন্য এটা তথ্যই বিভ্ৰান্ত কৰিছে সমগ্ৰ ৰাজ্যবাসীক দাহি বালিকা বিদ্যালয়ৰ পৰীক্ষা কেন্দ্ৰৰ এগৰাকী প্ৰাৰ্থীৰ সন্দৰ্ভত ব্যক্তিজনে কৰিছিল এটা পোষ্ট আৰু যিটো পোষ্টত এতিয়া স্বাভাৱিকভাৱে সন্দেহ প্ৰকাশ কৰা পৰিলক্ষিত হৈছে ভিক্টৰ দাসৰ অভিযোগৰ পাছতে এতিয়া দেখিবলৈ পোৱা গৈছে ছ'চিয়েল মাধ্যমত অন্য এক তথ্য উন্মোচিত হৈছে যি তথ্যক লৈ এতিয়া সম্প্ৰতি তুলপাৰ লগা পৰিলক্ষিত হৈছে আৰু এই ফেচবুক পোষ্টে তুলপাৰ লগাইছে সমগ্ৰ অসমত তৃতীয় বৰ্গৰ পৰীক্ষা দিয়া এগৰাকী লোকে ফেচবুকত দিছে এক অভিজ্ঞতাৰ বৰ্ণনা যি অভিজ্ঞতাৰ বৰ্ণনা শুনিলে আপুনিও এবাৰলৈ হ'লেও সন্দিহান দৃষ্টি নিবদ্ধ কৰিবলৈ বাধ্য হ'ব আৰু এই মুহূৰ্তত জনাইছোঁ এই ডাঙৰ খবৰটো সেই ফেচবুক পোষ্টটো পোনে পোনে টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাই লৈছোঁ শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে নিযুক্তি প্ৰক্ৰিয়া সন্দৰ্ভত যি তদন্ত প্ৰক্ৰিয়া চলি আছিল আৰু তাৰ মাজতে দেখিবলৈ পোৱা গৈছে ভিক্টৰ দাস নামৰ লোকজনে যি অভিযোগ উত্থাপন কৰিছিল সেই অভিযোগৰ পাছতেই ভিক্টৰ দাসক গ্ৰেপ্তাৰ কৰা হ'ল আৰু তাক লৈ এতিয়া ৰাজ্যজুৰি প্ৰতিক্ৰিয়া চলি আছে কিন্তু তাৰ মাজতে অন্য এটা বিষয় যিটো বিষয়ক লৈ অন্য এগৰাকী ব্যক্তিয়ে ফেচবুক পোষ্ট কৰা পৰিলক্ষিত হৈছে সেই ফেচবুক পোষ্টটো পোনপ্ৰথমে টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাই লৈছোঁ সীমান্ত কলিতা নামৰ এগৰাকী ব্যক্তিয়ে 22 ঘণ্টাৰ পূৰ্বে কৰিছিল এটা বিশেষ পোষ্ট যিটো পোষ্টত কেতবোৰ কথা উল্লেখ কৰা হৈছে মই তৃতীয় বৰ্গৰ পৰীক্ষা দিয়া কোঠাটোৰ ভিতৰত এগৰাকী পৰীক্ষাৰ্থীয়ে OMR ছিটখনত একো চিন দিয়া নাছিল আৰু পৰীক্ষা শেষ হ'বলৈ 5 মিনিটমান সময় থাকোঁতেহে ৰুমটোত থকা আন পৰীক্ষাৰ্থীসকলে কথাটো গম পাইছিল আৰু ৰুমটোত থকা সকলোৱে তেওঁক বুৰ্বক বুলি ভাবিছিল আজি অনুভৱ হৈছে আচলতে সেইগৰাকী বুৰ্বক নাছিল আমিহে বুৰ্বক আছিলোঁ অৰ্থাৎ সীমান্ত কলিতাই বুজাব বিচাৰিছে যে কোনো ধৰণৰ কেলেংকাৰীৰ সৈতে সেই ব্যক্তিজন জড়িত হৈ আছিল নেকি কিয় কি কাৰণত OMR ছিটখনত তৃতীয় বৰ্গৰ পৰীক্ষা দিবলৈ যোৱা ব্যক্তিজনে কোনো ধৰণৰ আগ মৰা নাছিল তাক লৈ প্ৰশ্ন উত্থাপন হৈছে তাৰ পাছতে সীমান্ত কলিতাই লিখিছে বুজাই বুজিব বিশেষ প্ৰমাণ একো নাই দাহি বালিকা বিদ্যাপীঠ উচ্চ মাধ্যমিক বিদ্যালয়ত 2 নং কোঠাৰ 1 নং শাৰীৰ 3-4 নম্বৰ বেঞ্চত বহি পৰীক্ষা দিছিল লোকজনে এই কথাও সুস্পষ্টকৈ উল্লেখ কৰিছে সীমান্ত কলিতা নামৰ লোকজনে কিন্তু তাৰ মাজতে দেখিবলৈ পোৱা গৈছে শেহতীয়াকৈ অভিযোগ উত্থাপন কৰা ভিক্টৰ দাসক গ্ৰেপ্তাৰ কৰাৰ পাছতে এতিয়া সজোৰে প্ৰতিবাদ কৰিবলৈ সজোৰে তথ্যসমূহ উন্মোচিত কৰিবলৈ মানুহে ভয় কৰে তাৰ বাবে এই পোষ্টটো দিয়াৰ পাছত তলত এটা বিশেষ দ্ৰষ্টব্য লিখিছে লোকজনে য'ত লিখিছে এই পোষ্টক লৈ বাতৰি পৰিৱেশন কৰাও দেখা পাইছোঁ এইটো একো অভিযোগ নহয় এটা মাত্ৰ অভিজ্ঞতাহে এই ঘটনাটোৰ আঁৰত যদি কিবা কাহিনী লুকাই আছে তেন্তে সেয়া অজ্ঞাত কিন্তু এই কাহিনীটোৰ পৰা সীমান্ত কলিতা নামৰ ব্যক্তিজনে তৃতীয় বৰ্গৰ পৰীক্ষা দিছিল তৃতীয় বৰ্গৰ পৰীক্ষা দিবলৈ যোৱা এই লোকজনৰ এই অভিজ্ঞতাটোৰ পৰা আপুনি কি বুজি পাইছে তাক লৈ সন্দিহান এক প্ৰশ্ন ৰাইজলৈ এৰিছে সীমান্ত কলিতা নামৰ লোকজনে যাৰ ফলশ্ৰুতিত সমগ্ৰ বিষয়টোক লৈ চৰ্চা আৰম্ভ হোৱা পৰিলক্ষিত হৈছে আৰু চৰ্চা আৰম্ভ হোৱাৰ পাছতে সমগ্ৰ বিষয়টোৱে এতিয়া চৰ্চিত হৈ পৰিছে আৰু এই মুহূৰ্তত অধিক তথ্যৰ বাবে পোনপটীয়া সম্প্ৰচাৰত কথা পাতিবৰ বাবে সংযোগ স্থাপন কৰিম সতীৰ্থ সাংবাদিক সুকল্যাণ ৰাজখোৱাৰ সৈতে সুকল্যাণ মই আপোনাৰ কাষলৈ গৈছোঁ সবিশেষ বিস্তৃত তথ্য আপোনাৰ পৰা সংগ্ৰহ কৰিম সুকল্যাণ অঁ চাওক ঋতু অভিযোগ অনাৰ পাছতে এই ভিক্টৰ দাস নামৰ এই যুৱকজনে যেতিয়াই
এই 26,000 নিযুক্তি ক্ষেত্রত যেতিয়া অভিযোগ আনিছিলে অভিযোগ অনার পাছতে ন তথ্য উন্মোচিত হৈছে তেও শিক্ষা যি সকল শিক্ষার্থী আছে বা ছাত্র ছাত্রী সকলে যি সকলে তেওলোকে এই পরীক্ষাত পরীক্ষাটো তেও দিছিলে বা পরীক্ষাত বহিছিলে এই পরীক্ষাত বহা ছাত্র ছাত্রী সকলে কিন্তু বিয়াগুম অভিযোগ কৰিছে এটা ফেসবুক পোস্ট ভাইরাল হৈ পৰিছে এই ফেসবুক পোস্টটো ৰখাব বিচাৰিছো সীমান্ত কলিতা নামৰ এজন যুৱকে এই ফেসবুক পোস্টটো কৰিছে আৰু এই ফেসবুক পোস্টত স্পষ্টভাৱে লিখা আছে যে পৰীক্ষা কেন্দ্ৰটোত কি সংঘটিত হৈছিল কেনেকুৱা অনুভৱ তেও পৰীক্ষা দি কি অনুভৱ কৰিলে তেও সকলোখিনি তথ্য ইতিমধ্যে দিছে দহি উচ্চতৰ মাধ্যমিক দহি বালিকা বিদ্যাপীঠ উচ্চ মাধ্যমিক বিদ্যালয়ৰ এই তেওঁ কোন কেই নম্বৰ বেঞ্চত আৰু পৰীক্ষা নম্বৰ কেন্দ্ৰ ইতিমধ্যে সকলোখিনি তেওঁ স্পষ্টভাৱে লিখিছে গতিকে ভিক্টৰ দাসৰ লগত যে এই সমগ্ৰ বিষয়টো যে কিবা এটা জড়িত হৈ আছে বা এক ধনৰ লেনদেন হৈ আছে এই কথা স্পষ্টভাৱে বুজিব পাৰি আৰু এই আওপকীয়াকৈ কৰা এই ফেচবুক পোষ্টটো এতিয়া ভাইৰেল হৈ পৰিছে যথেষ্ট সামাজিক মাধ্যমতে হোক বা সংবাদ মাধ্যমে সবিস্তারে প্রচার করেছে আর একটা কথা স্পষ্টভাবে কব লাগিব আর আজি যেহেতু কিছু সময় পাছতেই ভিক্টর দাসর যেগুলি ছাত্র আসে এই ছাত্র অম্লানজ্যোতি ডক্টর ইয়াত তলব করা হব আর কিছু সময় পিছতে পানবজার আরক্ষী উপস্থিত হব আরক্ষী চকীত উপস্থিত হবই গতি এই মুহূর্তত যদি আমি জানাও এই ফেসবুক পোস্টটা ভাইরাল হয়ে পড়ছে আর এই ফেসবুক পোস্টটে কিন্তু এটা উদ্বিগ্নতার সৃষ্টি করেছে কিয়নো এই বিষয়টোৱে কেইদিনমানৰ সাম্প্ৰতিক সময়ত বা বৰ্তমান সময়ছোৱাত এই ফেচবুক পোষ্ট বা এনেকুৱা ধৰণৰ বিষয়টোৱে যি 26,000 নিযুক্তি ক্ষেত্ৰত আছিলে নিযুক্তি হৈছিলে এই নিযুক্তি প্ৰক্ৰিয়াটো ইতিমধ্যে ধনৰ লেনদেনৰ কথা আহি পৰিছে গতিকে ভিক্টৰ দাস নামৰ এই যুৱকজনক ভিক্টৰ দাস নামৰ এই যুৱকজনক কালি 7 দিনৰ আৰক্ষীয়ে পুনৰ জিম্মাত লৈছে আকৌ তদন্ত চলাব আৰক্ষীয়ে তদন্তৰ পাছত জেৰাৰ চলাব আজি আকৌ পুনৰ তলব কৰা হৈছিলে গতিকে তেওঁৰ ওপৰত যিকেইটা ছেকশ্যন বা যিকেইটা ধাৰা লগোৱা হৈছে এই ধাৰাকেইটা কিন্তু সন্দেহৰ আৱৰ্তত কিয় এইকেইটা ধাৰা লগোৱা হৈছে 153A যিটো ধাৰা সাম্প্ৰদায়িক বিষবাস্প বিয়পোৱা বা ধৰ্মীয় বিষবাস্প বিয়পালে এইসমূহ ধাৰা লগোৱা হয় পূৰ্বতে মাতৃয়ে কৈছিলে তেওঁ পূৰ্বতে মাতৃ আজি পুৱাৰ ভাগতে উপস্থিত হৈছিলে মাতৃয়েও কৈছিলে যিহেতু তেওঁ যিসকল শিক্ষাৰ্থী আছে শিক্ষাৰ্থীসকলেও তেওঁ ইতিমধ্যে জনাইছিলে যে কেনেকুৱা ধৰণৰ প্ৰশ্নৰ সন্মুখীন হয় বা কেনেকুৱা ধৰণৰ অভিযোগ আনিছে যে এই ধনৰ লেনদেন হৈ আছে তথাপিতো কিন্তু আৰক্ষীয়ে কিয় বাৰে বাৰে গাপ দিবলৈ ঘটনাটো চেষ্টা কৰিছিলে ডিব্ৰুগড় APSC কেলেংকাৰী সন্দৰ্ভত এগৰাকী মহিলাই APSC পূৰ্বৰ BJP শাসনত যেতিয়া আহিছিলে এই APSC কেলেংকাৰী সন্দৰ্ভত এটা মাত্ৰ পোষ্ট দিছিলে বা এই কথা অৱগত কৰিছিলে তাৰ পাছতেই কিন্তু সকলোখিনি তথ্য ফাদিল হৈছিলে APSC কেলেংকাৰীত কোন কোন ৰৌ বৰালি জড়িত হৈ আছে এই কথাও আহিছিলে কিন্তু তাৰ পাছতেই এই ভিক্টৰ দাস নামৰ এজন যুৱকে এইগৰাকী যুৱকে এটা টুইট কৰাৰ পাছতেই কিয় তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে এই কথাও কিন্তু এতিয়া চৰ্চিত বিষয় হৈ পৰিছে ঋতু অধিক তথ্য সংগ্ৰহ কৰি থাকক আপোনাৰ সৈতে পৰৱৰ্তী সময়ত পুনৰ সংযোগ স্থাপনৰ প্ৰচেষ্টা অব্যাহত ৰাখিম কিন্তু এই মুহূৰ্তত ভূপেন বৰাৰ মন্তব্য শুনাই লৈছোঁ সমগ্ৰ বিষয়টোক লৈ ভূপেন বৰাই মন্তব্য প্ৰকাশ কৰিছে ভূপেন বৰাৰ মন্তব্য আছে শুনাই লৈছোঁ খুব সাৱধানে লিখিছে মঙলদৈৰ সীমান্ত কলিতাই সীমান্ত কলিতা বুলি এগৰাকীয়ে ছ'চিয়েল মিডিয়াত লিখিছে তেওঁ খুব ভয়ে ভয়ে লিখিছে তেওঁ লিখিছে যে তেওঁৰ কাষত বহা তেওঁ নাম দিছে কোন স্কুল কোনখন বেঞ্চত কিছুমান প্ৰাৰ্থীয়ে যিখন পৰীক্ষা চিট তাত কোনো ধৰণৰ চিন নিদিয়াকৈ গুচি আহিছে খালী কৰি পৰীক্ষা চিটখন খালী কৰি পেলাই জমা দিছে অৰ্থাৎ সন্দেহ কৰা হৈছে যে পৰীক্ষা চিটখন কোনোবাই বেলেগে চৰকাৰৰ পক্ষত থকা কোনো মানুহে ফিল আপ কৰি দিব গতিকে সীমান্ত কলিতাই ছ'চিয়েল মিডিয়াত যিটো অভিযোগ আনিছে সেই অভিযোগটো মই ভাবোঁ যে পুলিচে এটা তদন্ত কৰিব লাগে পুলিচে এটা FIR লঞ্চ কৰি পেলাই সীমান্ত কলিতাক গ্ৰেপ্তাৰ কৰিলে নহ'ব খুব সাৱধানে লিখিছে মঙলদৈৰ সীমান্ত কলিতাই সীমান্ত কলিতা বুলি এগৰাকীয়ে ছ'চিয়েল মিডিয়াত লিখিছে তেওঁ খুব ভয়ে ভয়ে লিখিছে তেওঁ লিখিছে যে তেওঁৰ কাষত বহা তেওঁ নাম দিছে কোন স্কুল কোনখন বেঞ্চত কিছুমান প্ৰাৰ্থীয়ে যিখন পৰীক্ষা চিট তাত কোনো ধৰণৰ চিন নিদিয়াকৈ গুচি আহিছে খালী কৰি পৰীক্ষা চিটখন খালী কৰি পেলাই জমা দিছে অৰ্থাৎ সন্দেহ কৰা হৈছে যে পৰীক্ষা চিটখন কোনোবাই বেলেগে চৰকাৰৰ পক্ষত থকা কোনো মানুহে ফিল আপ কৰি দিব গতিকে সীমান্ত কলিতাই
সোশ্যাল মিডিয়াত যেটো অভিযোগ আনিছে সেই অভিযোগটো মই ভাবো যে পুলিশে এটা তদন্ত কৰিব লাগে। পুলিশে এটা এফআইআর লজ কৰি পলাই সীমান্ত কলিতাক গ্রেপ্তার কৰিলে নহব। খুব সাবধানে লিখিছে মঙ্গলদৈৰ সীমান্ত কলিতাই, সীমান্ত কলিতা বুলি এগৰাকীয়ে সোশ্যাল মিডিয়াত লিখিছে, তেওঁ খুব ভয়ে ভয়ে লিখিছে। তেওঁ লিখিছে যে তেওঁৰ কাষত বহা, তেওঁ নাম দিছে কোন স্কুল কোনখন বেঞ্চত কিছুমান প্ৰাৰ্থীয়ে যিখন পৰীক্ষা চিট তাত কোনো ধৰণৰ চিন নিদিয়াকৈ গুচি আহিছে, খালী কৰি পৰীক্ষা চিটখন খালী কৰি পেলাই জমা দিছে। অৰ্থাৎ সন্দেহ কৰা হৈছে যে পৰীক্ষা চিটখন কোনোবাই বেলেগে চৰকাৰৰ পক্ষত থকা কোনো মানুহে ফিল আপ কৰি দিব। গতিকে সীমান্ত কলিতাই ছ'চিয়েল মিডিয়াত যিটো অভিযোগ আনিছে সেই অভিযোগটো মই ভাবোঁ যে পুলিচে এটা তদন্ত কৰিব লাগে। পুলিচে এটা এফআইআর লজ কৰি পেলাই সীমান্ত কলিতাক গ্ৰেপ্তাৰ কৰিলে নহ'ব। খুব সাৱধানে লিখিছে মঙ্গলদৈৰ সীমান্ত কলিতাই, সীমান্ত কলিতা বুলি এগৰাকীয়ে ছ'চিয়েল মিডিয়াত লিখিছে, তেওঁ খুব ভয়ে ভয়ে লিখিছে। তেওঁ লিখিছে যে তেওঁৰ কাষত বহা, তেওঁ নাম দিছে কোন স্কুল কোনখন বেঞ্চত কিছুমান প্ৰাৰ্থীয়ে যিখন পৰীক্ষা চিট তাত কোনো ধৰণৰ চিন নিদিয়াকৈ গুচি আহিছে, খালী কৰি পৰীক্ষা চিটখন খালী কৰি পেলাই জমা দিছে। অৰ্থাৎ সন্দেহ কৰা হৈছে যে পৰীক্ষা চিটখন কোনোবাই বেলেগে চৰকাৰৰ পক্ষত থকা কোনো মানুহে ফিল আপ কৰি দিব। গতিকে সীমান্ত কলিতাই ছ'চিয়েল মিডিয়াত যিটো অভিযোগ আনিছে সেই অভিযোগটো মই ভাবোঁ যে পুলিচে এটা তদন্ত কৰিব লাগে। পুলিচে এটা এফআইআর লজ কৰি পেলাই সীমান্ত কলিতাক গ্ৰেপ্তাৰ কৰিলে নহ'ব।